নমস্কাৰ মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া সময় হৈছে ৰাতিপুৱাৰ 7:30 আৰু মই ভাবিলোঁ ভিডিঅ'টো এতিয়াৰ পৰাই আৰম্ভ কৰোঁ। দিনটোৰ ইটো সিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। ভিডিঅ'টো চাই চাওক। ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট কৰাৰ লগতে আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব। ৰাতিপুৱাৰ চাহকাপ খাবলৈ লৈছোঁ। চাহকাপ খোৱা হ'ল বাৰু আৰু এতিয়া ভাবিছোঁ ৰাতিপুৱা খাবৰ বাবে পুৰি বনাওঁ আৰু পুৰিৰ লগত খাবৰ বাবে এখন আলুৰ তৰকাৰী বনাওঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ। আলুৰ চব্জি বা তৰকাৰী পুৰিৰ লগত খাবলৈ ভাল লাগে আৰু সেয়ে ভাবিলোঁ আলুৰ তৰকাৰী এখন বনাওঁ আৰু তেনেই সহজ পদ্ধতিত বনাম। কিন্তু খাবলৈ বহুত টেষ্টি হয়। ভিডিঅ'টো চাই লওক। আলুৰ তৰকাৰী বনাবলৈ এখিনি আলু লৈছোঁ, যিখিনি মই কুকাৰত গোটাকৈ সিজাই আকৌ এনেদৰে টুকুৰা টুকুৰকৈ কাটি লৈছোঁ সৰু সৰুকৈ, আৰু দুটা কেঁচা জলকীয়া লৈছোঁ, জিৰা লৈছোঁ গোটা জিৰা, আৰু লৈছোঁ এখিলা তেজপাত, আৰু এয়া হৈছে নহৰু, আদা আৰু নৰসিংহৰ পাত পিচি লৈছোঁ। আনফালে এয়া হৈছে পিঁয়াজ, যিখিনি মই মিক্সিত পিচি লৈছোঁ, আৰু মছলা এয়া লৈছোঁ ৰেড চিলি পাউডাৰ, জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ। সিজাই লোৱা আলুখিনি টুকুৰা টুকুৰকৈ এনেদৰে কাটি লৈছিলোঁ আৰু এইখিনি এতিয়া মই তেলত অলপ সময় ফ্ৰাই কৰি ল'ম। আলুখিনি ফ্ৰাই কৰি কাঢ়ি লওঁ। সেই একেখন কেৰাহীতে আকৌ অলপ তেল দিলোঁ আৰু এতিয়া মিক্সিত যিখিনি মই পিঁয়াজ পিচি লৈছিলোঁ সেই পিঁয়াজখিনি দি দিলোঁ। নৰসিংহৰ পাত আৰু আদা নহৰু যিদৰে মই পিচি লৈছিলোঁ সেয়াও দি দিলোঁ। এতিয়া ইয়াতে মই এখিলা তেজপাত এনেদৰে ফালি দিলোঁ আৰু এচামুচ দিছোঁ গোটা জিৰা আৰু দুটা দিছোঁ কেঁচা জলকীয়া। হালধি দিম নিজৰ আন্দাজ মতে। এচামুচ দিছোঁ মই ধনিয়া পাউডাৰ আৰু এচামুচ দিছোঁ জিৰা পাউডাৰ, আৰু এয়া ৰেড চিলি দিছোঁ। নিমখো দিম নিজৰ আন্দাজ মতে আৰু মছলা, নিমখ, হালধি এইখিনি দিয়াৰ পিছত অলপ সময় ভাজি ল'লোঁ। ভাজি লোৱাৰ পিছত এতিয়া এইখিনিত দিছোঁ পানী, মছলা যিখিনি কেঁচা গোন্ধ, সেই কেঁচা গোন্ধখিনি যোৱাৰ পিছত সেই মছলাখিনিতে পানী দি দিলোঁ এনেদৰে। আৰু এতিয়া ফ্ৰাই কৰি লোৱা আলুখিনি দি দিম। যিমানখিনি জোল বনাম সিমানখিনিৰ জোখত মই পানীটো দি ল'লোঁ আৰু এতিয়া এইখিনি অলপ সময় উতলিব দিম। আৰু এয়াই হৈছে মই এতিয়া বনোৱা আলুৰ তৰকাৰী। এনেদৰে বনাই পুৰিৰ লগত খাবলৈ বা ৰুটিৰ লগত খাবলৈ বহুতেই ভাল হয়। আপোনালোকে যদি আলুটো বেছিকৈ নাখাওঁ বুলি ভাবে তেতিয়া আলুটো কমকৈ দি পিঁয়াজটো সৰহকৈ দি পিঁয়াজটো এনেদৰে মিক্সিত পিচি ল'লে গ্ৰেভি টাইপত হৈ পৰে আৰু খাবলৈও বহুত ধুনীয়া হয়। আনফালে মই পুৰিও বনালোঁ, এতিয়া ইয়াক খাই লওঁ। পুৰি আৰু আলু তৰকাৰী খালোঁ। সঁচাকৈয়ে তৰকাৰীখন খাবলৈ ভালেই হৈছিল। মাজে মাজে আমি এনেদৰে বনাই খাওঁ আলু তৰকাৰী, বেছিকৈ নাখালেও আলুটো কমকৈ দি হ'লেও পিঁয়াজটো সৰহকৈ দি এনেকৈ বনাব পৰা হয়। আপোনালোকে হয়তো বনাই খায়, যদি আজিলৈকে বনাই খোৱা নাই তেতিয়াহ'লে বনাই খাবচোন, সঁচাকৈয়ে বহুত টেষ্টি হয় খাবলৈ। এতিয়া চাবলৈ ওলাইছোঁ ভোট দিবলৈ, মানে আজি মাৰ্চৰ 7 তাৰিখ আৰু আমাৰ মাজুলীত আজি ইলেকশ্যন আছে, MLA ইলেকশ্যন, তাৰ বাবে ভোট দিবলৈ যাবলৈ ওলাইছোঁ। ৰাতিপুৱাতে দি থৈ আহোঁ বুলি ভাবিছোঁ, এতিয়া 10:15 হৈছে আৰু এতিয়াতে দি থৈ আহোঁ ভোটটো, কাৰণ আবেলিলৈ থাকিলে বহুত ভিৰ হয়, মানুহৰ লাইন ল'ব লাগে, সেইবাবে এতিয়াই দি থৈ আহোঁ বুলি ভাবিছোঁ। আজৰিও হৈ থাকিম তেতিয়া আগতীয়াকৈ দি থৈ আহিলে। মিষ্টাৰটো কালিয়ে গ'ল কাৰণ ইলেকশ্যনৰ ডিউটি পৰিলে। আমাৰ মাজুলীতে আমাৰ ঘৰৰ পৰা অলপ দূৰ হয় বাৰু, তালৈ যাবলগীয়া হ'ল, কালি গ'ল, আজি ৰাতিহে হয়তো পাবহি। ওলাই পেলা এই কথা পাতি আছো, আজি বেবি নাই, বেবি নাই। ঠিক আছে, আপোনালোকে ভিডিঅ'টো চাই যাওক আৰু মই ফুটি আহি আপোনালোকক লগ পাই আছো। আৰু এয়াই হৈছে আমাৰ ভোটৰ চেণ্টাৰ। আমাৰ গাঁৱৰে এখন স্কুল, গাঁৱৰ মূৰত আছে এখন স্কুল আৰু ইয়াতে ভোটৰ চেণ্টাৰ পৰে আমি ভোট দি আজৰি হ'লোঁ আৰু এতিয়া আমি ঘৰলৈয়ে যাওঁগৈ বাৰু। এফালে ভোটৰ চেণ্টাৰত নিউজ লাইভৰ সাংবাদিক আহিছে আৰু তেওঁলোকে বাতৰি সংগ্ৰহ কৰি আছে।
ভতি আহিলোকে আৰু এতিয়া মায়ে বনাই আছে দুপৰীয়া খাবৰ বাবে ভাত আৰু মই ভাবিছোঁ কাৰ্টুন চেনেলটোৰ বাবে ভিডিঅ' এটা বনাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ চাই যাব মোৰ ভিডিঅ'টো তেতিয়া আৰু ভিডিঅ' নবনালোঁ দুপৰীয়াৰ ভাত পানী খাই অলপ ৰলোঁ তাৰপিছত আবেলি চাহো খালোঁ মই হৈছে আবেলিৰ 4টা আৰু মই ভাবিছোঁ খুৰমা বনাওঁ আৰু হোটেলৰ পৰা কিনি আনি খোৱাতকৈ ঘৰতে বনাই খাব পাৰিলে ভালেই হয় সেয়ে ভাবিছোঁ মই বনাওঁ যিহেতু আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ হয়তো আপোনালোকে বনাব জানেই যদি তাৰে মাজৰ কোনোবাই বনাব নাজানে তেতিয়া মোৰ এই ভিডিঅ'টো চাই লওক তেতিয়া আপোনালোকে ঘৰতে বনাব পাৰিব আৰু এয়া চাওক এয়া হৈছে মোৰ ভূত দি অহাৰ চিন খুৰমা বনাবৰ বাবে এয়া মই লৈছোঁ ময়দা আৰু ইয়াতে দিছোঁ অলপ নিমখ আৰু এতিয়া দিছোঁ ৰিফাইন ৰিফাইনৰ সলনি আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰিব মই ৰিফাইন দিছোঁ তেনে কম পৰিমাণত অলপমান বেকিং পাউডাৰ দিছোঁ এইটো অপশ্যনেল হয় আপোনালোকে দিবও পাৰে নিদিবও পাৰে ৰিফাইন দিলে বেকিং পাউডাৰ নিদিলেও হয় কিন্তু মই দিছোঁ কাৰণ আজি মই বেলেগ এটা পদ্ধতিৰেও বনাম সেইবাবে ভিতৰতখিনি সকলোখিনি সিজি আহিবৰ বাবে আৰু কোমল হ'বৰ বাবে মই অলপ বেকিং পাউডাৰো দি দিছোঁ ময়দাখিনিত তেল আৰু নিমখটো মিক্স হোৱালৈকে এনেদৰে ধুনীয়াকৈ সকলোখিনি সানি ল'ম নিমখ আৰু তেলখিনি ময়দাখিনিত ভালদৰে মিক্স হোৱালৈকে এনেদৰে সানি থাকিম ময়দাখিনিত তেল অতি বেছিও ব্যৱহাৰ নকৰিব ইমানটো জোখত যেতিয়া লাডু এটা বান্ধে এনেদৰে শুকানে সেইটোৰ দৰে তেল ব্যৱহাৰ কৰিব লাগিব সেইটো জোখতে অতিমাত্ৰা তেল ব্যৱহাৰ কৰিলেও লাডুখিনি বহুতেই কোমল হ'ব আৰু খুৰমাখিনি ভাল নহ'ব কোমল হ'ব ইয়াতে এতিয়া অলপ অলপকৈ পানী দি মই এইখিনি জোখমতে সানি ল'ম এইটো সানি ল'লোঁ আৰু এতিয়া ইয়াতে মই অলপমান ৰিফাইন অইল দি এইখিনি অলপ সময় সানি এইখিনি 15 মিনিটমানৰ বাবে ঢাকি ৰাখিম 15 মিনিটৰ পিছত এইখিনি এনেদৰে লাডু কৰি ল'লোঁ আৰু এইখিনি চাওক ইমানটো কোমল হৈছে লাডুখিনি এয়া মই নিজৰ জোখমতে বেলি ল'লোঁ বহুত বেছি ডাঠ কৰিও ৰখা নাই আৰু বহুত বেছি পাতলো কৰি দিয়া নাইকিয়া প্ৰথম সৰু চাইজৰ কাটি ল'লোঁ আৰু তাৰপিছত এতিয়া অলপ ডাঙৰ চাইজত কাটিবলৈ লৈছোঁ আৰু এতিয়া ভাবিছোঁ নতুন এটা ডিজাইনত মই খুৰমা বনাওঁ আৰু তাৰ বাবে মই ৰুটিটো এনেদৰে বেলি লৈ এনেদৰে কাটি লৈছোঁ আপোনালোকে চাওক মই কিদৰে কাটি লৈছোঁ এনেদৰে মাজৰ পৰা ছাইডলৈ এনেদৰে কাটি লৈছোঁ আৰু এতিয়া ইয়াৰে এনেকৈ অলপ এৰুৱাই আনিলোঁ এটা লাইন যিদৰে কাটিছিলোঁ আৰু এৰুৱাই অনাৰ পিছত ইয়াৰ এনেদৰে দেখিছে আপোনালোকে ডাঙৰ ফালৰ পৰা এনেদৰে মেৰিয়াই আনিছোঁ আনি এই যিটো মূৰটো যিটো সৰুফালে আছিলে তাতে অলপমান পানী দি এনেদৰে ইয়াত লগাই লৈছোঁ প্ৰথমতো দেখুৱালোঁ আৰু এতিয়া শেষৰটো দেখাম বুলি ভাবিছোঁ শেষৰটোতো আপোনালোকক ভালদৰে দেখাই দিছোঁ চাওক এনেদৰে সৰুফালৰ যিটো জোঙা অংশ সেই জোঙা অংশটোত অলপমান পানী লগাই ল'ব মাত্ৰ অলপমান পানী লগাই লৈ এনেদৰে এফালৰ পৰা ডাঙৰ ফালৰ পৰা মেৰিয়াই গৈ থাকিব আৰু এই যিটো লাষ্টৰ জোঙা অংশটো সেইটো এনেদৰে লগাই অলপ হেঁচি দিব এনেদৰে এয়া মই বনাই ল'লোঁ এয়া দেখিছে ইমান ধুনীয়া হৈছে ডিজাইনটো দেখিবলৈ এয়া চাওক এয়া এতিয়া প্ৰথম মই ইয়াকে বনাই লওঁ কেৰাহীখন গৰম হ'লত ইয়াতে মই অলপ ৰিফাইন তেল দিছোঁ গেছৰ ফ্লেমটো একেবাৰে কম কৰি ৰাখিছোঁ এতিয়া তেলখিনি অলপ গৰম হ'লত একেবাৰে বেছি গৰম হ'বলৈ দিয়া নাই আধা গৰম হ'লতে ইয়াতে মই সেইখিনি দি দিছোঁ এইখিনি অলপ সময় মূৰে মূৰে ঘন ঘনকৈ লৰাই আছোঁ লুটিয়াই দিছোঁ কাৰণ তেতিয়াহে সকলো ফালৰ পৰা সিজি আহিব আৰু এইখিনি ইমানটো জোখত ভাজি ল'লোঁ বেছি লাল কৰি দিয়া নাইকিয়া বেছি লাল কৰি দিলে খাবলৈ সিমান ভাল নহয় তিতিকি তিতিকি হয় এইটো জোখতে মই ৰাখি দিছোঁ এইখিনিও মই এনেদৰে ভাজি ল'লোঁ ডাঙৰ চাইজৰখিনিও আৰু সৰু চাইজৰখিনিও
আন এখন কেৰাহী গেছৰ ওপৰত তুলি একাপ পানী দিছোঁ আৰু সেই একেটা কাপে জুখি পেলাই ডেৰ কাপ চেনি দিছোঁ। চেনিৰ পৰিমাণতকৈ পানীৰ পৰিমাণটো কম হ'ব লাগে। ইয়াতে মই দুটুকুৰা ডালচেনিও দি দিলোঁ আৰু এইখিনি অলপ সময় মই এনেদৰে উতলাম। এতিয়া এইখিনি জোখমতে হৈছে নে চাবলৈ হ'লে এনেকৈ অলপ লৈ হেতাৰ পৰা অলপ আনি এনেদৰে চালোঁ আৰু এতিয়া দেখিছেনে যে আঠা আঠা হৈছে, ইটো হাতৰ পৰা আঙুলিৰ পৰা সিটো আঙুলিলৈ যাওঁতে এনেকুৱা হৈছে যিহেতু। আৰু ইয়াতে এতিয়া মই এইখিনি যিখিনি তেলত ভাজি লৈছিলোঁ সেইখিনি দি দিম। গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ আৰু এইখিনি ঘনে ঘনে লৰাই দিছোঁ। যেতিয়া এইখিনি বগা বগা হৈ নাযায় অৰ্থাৎ চেনিটো ভালদৰে শুকাই নোযোৱালৈকে এইখিনি লৰাই থাকিব লাগিব। তেতিয়াহে ইটো সিটোৰ লগত মানে প্ৰতিটোৰ লগতে চেনিখিনি লাগিব। এয়া দেখিছে চেনি পানীখিনি কিমান ধুনীয়াকৈ লাগি গ'ল খুৰমাখিনিত। এয়া মই তিনিটা ডিজাইনতে বনালোঁ, এটা একেবাৰে সৰু, এটা অলপ তাতকৈ ডাঙৰ আৰু আনটো এটা নতুন ডিজাইনত বনালোঁ। আপোনালোকেও এনেকৈ বনাই খাবচোন যদি আজিলৈকে বনোৱা নাইকিয়া। আৰু ইয়াৰ এটা মই আপোনালোকক ভাঙি দেখাইছোঁ, চাওক এইটো ধুনীয়া হৈছে আৰু ভিতৰফালেও ধুনীয়াকৈ সিজি গৈছে, খাবলৈও কোমল হৈছে। আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ থাকিল অশেষ ধন্যবাদ।